কোভিডৰ বাবে বিহত্তৰ ঢকুৱাখানা লোক উৎসৱ ফাট বিহু এইবাৰ ইংৰাজী 13, 14, 15 মে 2022 আৰু অসমীয়া বহাগ মাহৰ 29, 30, 31 তাৰিখে ঢকুৱাখানাৰ ফাট বিহুৰ বাকৰিত ফাট বিহু থলীত অনুষ্ঠিত হ'ব। ইতিমধ্যে আমি দুবছৰ 2020 আৰু 21 বৰ্ষৰ কৰোণা মহামাৰীৰ বাবে আমি এই ফাট বিহু এই লোক উৎসৱটি অনুষ্ঠিত কৰিব নোৱাৰিলোঁ। গতিকে আজি ঢকুৱাখানাবাসীয়ে উলহ মালহেৰে ইতিমধ্যে বহাগৰ শেষত যিটো নিৰ্দিষ্ট কৰি দিয়া আমাৰ পৰম্পৰা আছে বহাগ মাহৰ শেষত 29, 30, 31 বহাগ 13, 14, 15 মে তাৰিখে অনুষ্ঠিত হ'ব। মই ফাট বিহু সমিতিৰ এইবাৰ মই নতুন 2022 বৰ্ষৰ পৰা 2025 বৰ্ষৰ সভাপতি হিচাপে ৰাইজে মোক দায়িত্ব দিছে। আমি ৰাইজৰ সহযোগত দায়িত্ব পালন কৰি যাবলৈ বদ্ধপৰিকৰ হৈছোঁ আৰু আশা ৰাখিছোঁ সমগ্ৰ ঢকুৱাখানাবাসীৰ লগতে অসমবাসীয়ে এই বৃহত্তৰ ঢকুৱাখানাবাসীৰ লোক উৎসৱ এই ফাট বিহুটো উদযাপন কৰিবৰ কাৰণে সহায় সহযোগিতাৰ লগতে যাতে নিশ্চিতভাৱে উপস্থিত থাকি ইয়াৰ যি মৌ প্ৰাণ মানে বিহু অসমৰ অন্যান্য অৱদান অসমীয়াৰ যি লোক সংস্কৃতি বিহু এই সঁচা বিহু উপভোগ কৰিবৰ কাৰণে ফাট বিহু তলিত অহা 13, 14 মে তাৰিখে উপস্থিত হ'বৰ কাৰণে সকলো ৰাইজকে ঢকুৱাখানাবাসী ৰাইজ তথা অসমবাসী ৰাইজক ফাট বিহু সমিতিৰ তৰফৰ পৰা আমি আহ্বান জনাওঁ। অসমবাসীলৈ ফাট বিহুৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। আশা ৰাখিছোঁ 2022 বৰ্ষত অনুষ্ঠিত হ'ব লগা ফাট বিহু উদযাপনৰ সকলো দিশ ভাল ধৰণে পৰিচালিত হ'ব আৰু অসমৰ সকলো চুকে কাণে অসমৰ সকলো বিহুপ্ৰেমী ৰাইজে আমাৰ বিহু উপভোগ কৰিব। বিগত দুটা বৰ্ষত অতিমাৰীৰ কাৰণে বিহু অনুষ্ঠিত কৰিব নোৱাৰি ঢকুৱাখানাবাসী ৰাইজ অতি মৰ্মাহত হৈছিল। যদিও এই বছৰ এই অতিমাৰীৰ প্ৰভাৱ দূৰ হোৱাৰ কাৰণে আমি প্ৰচেষ্টা হাতত লৈছোঁ
যিকোনো পর্যায়ে আমি ডাকত জীবিকাকৈ আমাৰ ভাত বিহু তিনিদিনীয়া বাণিজ্য কাৰ্যসূচী উদযাপন কৰি আমাৰ নৱনিৰ্বাচিত সভাপতি শ্ৰদ্ধা শ্ৰীযুত বসন্ত শইকীয়া ডাঙৰীয়াই ভাত বিহু উদযাপন কৰিবৰ কাৰণে ভাত বিহু পূৰ্ণ কৰিবৰ কাৰণে আপ্ৰাণ চেষ্টা অব্যাহত ৰাখিব সকলোৰে সহায় সহযোগত আৰু আমিও নবনির্বাচিত সম্পাদক হিসাবে রাইজর নিহা পর্ব লই রাইজর আশীর্বাদ শিরত লই আমি ভাত বিহু উদযাপন করবলে প্রতি বছরে আমি ওলাই আহিম আর আমি আন্তরিকতায় কি শ্রদ্ধায় আমি এই বিহু আমি অসমের বুকত বিশ্ব দরবারত আনি ইয়াক প্রতিষ্ঠিত করবলে চেষ্টা ইয়ার আমি রঙালী বিহুক আদরিবল বেশি সময় নাই আর তাকে কি কোয়া হয়েছে বিগত যে লকডাউন হওয়ার কারণে হেপাহর ফাট বিহু পালন অনুষ্ঠিত হওয়া নাছিল হওয়া নাছিল আর এই মুহূর্তে কোথায় 13-14 মেত অনুষ্ঠিত হবলে গৈ আছে ফাট বিহু আর চারিআলি যে ভয়পর যে অস্থায়ী কার্যালয় আজি মুক্তি পাওয়া দেখবলে পাওয়া গেছে আমি তার মাজে রাইজ দেখলে চেষ্টা করি যে Thank you.